ৱাহিদাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আচলতে হাজবেণ্ডক অফিচৰ পৰা আহোঁতে কৈছিলোঁ যে অলপ বজাৰ লৈ আহিবা, ঘৰৰ বজাৰ শেষ হ'ল আৰু মতা মানুহবোৰক যেতিয়ালৈকে হিচাপ নিদিওঁ তেতিয়ালৈকে আচলতে আনিবলৈ অসুবিধা পায়, সেইকাৰণে মই হোৱাটছএপতে লিখি কৈ পঠিয়াইছিলোঁ কি কি আনিব লাগে। যিহেতু আলহীও আহি আছে আৰু ঘৰতো লাগে, কিছুমান বস্তু শেষ হ'ল, সেইকাৰণে মুৰ্গীও আনিব দিছিলোঁ। আজি মাংস আৰু ফল মূল নাছিলে, ফল মূল, কাজু, এনেদৰে পিঁয়াজ যিখিনি বস্তু শেষ হ'ল সেইখিনি আনিব দিছিলোঁ আৰু। সকলোৰে ঘৰৰ বজাৰ যিহেতুবোৰ থাকেই, আৰু ফলবোৰ জানেনে মই এই খৰাহীটোত থওঁ, আচলতে মই বিৰাট ভাল পাওঁ এই খৰাহীটোত থৈ এনেদৰে ওপৰত থৈ দিওঁ, যা খাবলৈ মন যায় ধুই ধুই খাই থাকে, এনেদৰে ৰাখি থৈ দি ভাল লাগে। তাৰপিছতে এইকেইটা কেইটামান আনিছিলে ভোট জলকীয়া আৰু পনীৰ আনিছিলে, যিহেতু পনীৰো শেষ হৈছিলে ঘৰত, প্ৰায় আনি থোৱাই থাকে বাৰু, তেনেকৈ আলহীও আহি থাকে ন মাজে মাজে, ঘৰতো কেতিয়াবা লাগে, সেইকাৰণে এনেদৰে পনীৰ আনি থৈছিলোঁ আৰু পনীৰখিনিও এনেদৰে কাটি লৈছোঁ, যিহেতু বনাম বুলি ভাবিছোঁ অকণমান আৰু এইখিনি দিনতো বনাম, কাটিয়ে থৈ দিছোঁ। ৰৌণকে সন্ধিয়া সময়ত পঢ়ি আছে, ভাবিলোঁ তাক হৰলিক্স অকণ দি দিওঁ, সি যিহেতু চাহ খুব কমেই খায়, কেতিয়াবাহে চাহ খায়, একদমেই চাহ খাবলৈ সি বেয়া পায়। আমাৰ ঘৰলৈ আহিব আলহী, ৰৌণকক পঢ়াবলগীয়া আছে 15 তাৰিখৰ পৰা ৰৌণকৰ এক্সাম, সেইকাৰণে মানে তাৰ কোৰ্চ কমপ্লিট হোৱা নাই, কমপ্লিট মানে কোৰ্চ হৈ গ'ল কিন্তু প্ৰথমৰ পৰা দিছে যে একদম আকৌ চেপ্টাৰ 1ৰ পৰা আহিব মানে এক্সামত, কিন্তু পিছৰখিনি যে পঢ়ি গ'ল কিন্তু পিছৰখিনিতে মনত আছে আগৰখিনি পাহৰি গ'ল নহয়, 2-3 চেপ্টাৰ লেচন মানে আকৌ সেইকেইটা মই কমপ্লিট কৰাবলগীয়া হৈছে, মানে বহুত দিগদাৰ হৈছে। এতিয়া বাপেকে এইবোৰ কি কৰি দিছে জানেনে, এইবোৰ কৰি কৰি আনিছে, জেৰক্স কৰি কৰি লৈ আহিছে, তাৰপৰা এইবোৰ এতিয়া তাক কৰিব দিছে, পৰীক্ষা যেনেকৈ কৰে তেনেকৈ, ময়ো তেনেকৈ ধৰিছোঁ দুটামান ছাবজেক্ট, কাৰণ পঢ়াবতো লাগিব ন, উপায় নাই, অকল যে ভিডিঅ' কৰোঁ সেইটো নহয়, ল'ৰা ছোৱালীকো চাব লাগে, ঘৰৰ কিমান কিমান কি থাকে ন সকলোবোৰ কৰিব লাগে। তাৰপৰা এতিয়া মই কি কৰোঁ, কিবা কিবি সৰু সৰু কাম কেইটামান আছে কৰোঁ, লগতে ৰৌণকৰ অকণ পঢ়াটো চাই দিওঁ, সেইবোৰ কাম চব একেলগে কৰি আছোঁ। এই যোনটো অকণ অকণকৈ কৰি আছে বাৰু কামবোৰ চবকে কৰি, গতিকে সেইবোৰ ঘৰুৱা কাম এনেকুৱাই, চবৰে ঘৰতে এইবোৰেই কাম, বিশেষকৈ আলহী আহিলে অকণমান বেছিকৈ ওলায়, কিন্তু মই বেছিকৈ নুলিয়াওঁ মানে, লাহে লাহে আগচোৱাৰ পৰা কৰি থাকোঁ, সমানেই হৈ যায়গৈ আৰু। ইটো সিটো কৰি থকাৰ মাজতে পালেহি আলহী, মই ভাবিলোঁ আলহীক পোলাও মাংস পকৰি এনেদৰে বনাই দিওঁ, তৎক্ষণাত বনাই দিলোঁ আলহীৰ কাৰণে। এয়া আলহী ডিউটিৰ পৰা আহিছে, আহি পেলাই আমাৰ ঘৰলৈ সোমালে, আমাৰ ঘৰত পোলাও খাইছে এতিয়া পোলাও, আৰু কি ক'ম, বিয়াখন খাবলৈ পাম বুলি ক'ম নেকি, আৰু সোনকালে বিয়াখন খাবলৈ পাব মানে আপোনালোকে চাবলৈ পাব আৰু মই খাবলৈ পাম। আজি খুৱাইছোঁ দুইটাকে কৰ্ণাটকৰ ভাত খাইছোঁ, এয়া আলহী কথা পাতিলোঁ বহুত সময়, খালে অকণমান সময়, কথা পাতিলোঁ বহুত সময়, খাই বৈ এতিয়া যায়গৈ। আলহীয়ে খাই মেলি গ'ল আৰু মই আগৰ ভিডিঅ'টোত আপোনালোকক নেদেখালোঁৱে যে যেতিয়া আমাৰ ঘৰত আস্মিন আহিছিলে, আস্মিনেনো মোক কি গিফ্ট দিলে ভাবিছোঁ তাকে আপোনালোকক দেখাওঁ। এটা বিৰাট ধুনীয়া এইটো গিফ্ট এটা দিলে, দেখিছেনে, এইটো বিৰাট ধুনীয়া গিফ্ট হয়, বেগটো ইমান মৰম লাগিছে, ইমান ধুনীয়া লাগিছে গিফ্টটো, বেগটো মানে বৰ ধুনীয়া, আৰু বেগৰ ভিতৰত এটা বস্তু আছে, এইটোনে এইটো বস্তু, এইকেইটা আনিছে চিলালে, বৰ ধুনীয়া লাগিছে এইকেইটা, এইকেইটা চিলালে আনিলে, বেগটো মোলৈ আনিলে, আৰু ৰৌণকলৈ আনিছে এটা কি জানেনে কাপ, যিহেতু তাৰ বাৰ্থডে আহি আছে 2 অক্টোবৰত বাৰ্থডে, গান্ধী জয়ন্তীৰ দিনা, তাৰ কাৰণে এটা হেপী বাৰ্থডে, ইমান মৰম লাগিছে, হেপী বাৰ্থডে টু ইউ, কেক এটা আনিছে চাওকচোন ইমান ধুনীয়া, বৰ মৰম লাগিছে, গতিকে থেংক ইউ আস্মিন, ইমান ধুনীয়া ধুনীয়া আমাক গিফ্ট দিলা, মইহে বিশেষ এটা একো দিব নোৱাৰিলোঁ, সৰু সৰু কিবা দিব পাৰিলোঁ, কাৰণ মই যিহেতু আগদিনাখন গম পাইছোঁ সিহঁত আহিব বুলি, সেইকাৰণে বিশেষ এটা ভালকৈ যোগাৰ কৰিব নোৱাৰিলোঁ, চেন্নাইৰ পৰা অনা সৰু অকণমান গিফ্ট এটাকে দিলোঁ, নেজানো তাই পচন্দ হৈছেনে নাই, ভিডিঅ'টো কণ্টিনিউ কৰি গৈ আছোঁ কিমানকণ হয় নেজানো, গিফ্টটো ভাবিলোঁ কালি দেখুৱাব নহ'লে আগৰ ভিডিঅ'টোত আজিয়ে দেখাই দিওঁ, যিহেতু আজিও আমাৰ ঘৰত আলহী আৰু আকৌ অহা কথা আছে কাইলৈও আলহী, গতিকে এই ভিডিঅ'টো হয়তো মই কণ্টিনিউ কৰিম চাগে, কাৰণ এতিয়া মোৰ চব বনাই থোৱা আছে কিবা কিবি, মানে আলহী এতিয়াতো আহিছিলে ন, আলহীৰ কাৰণে যে বনাইছিলোঁ পোলাও মুৰ্গী এনেকৈ কিবা কিবি বনাই থোৱা আছে, সেইবোৰকে খাম আমি চবেই, কাৰণ দুজন আলহী বহুত বেছি খোৱা নাই, চব থাকিয়ে গ'লগৈ, সেইটো ভাল পালে বাৰু খাই বৈ গ'ল, তাৰপৰা ৰাতিলৈ আমালৈ চব আছে, মালে ৰুটি দুখন বনালেই হৈ যাব, গতিকে একো নবনাওঁ আৰু,
সেইবোৰ দিয়ে খাম, গতিকে একেবাৰে লগ পাম আপোনালোকক ৰাতিপুৱা। নাই মই আপোনালোকক ৰাতি বজাৰ পাতিবোৰ দেখাইছিলোঁ আৰু কৈছিলোঁ আলহী আহিব বুলি, আৰু বহুতে কমেণ্ট কৰিব পাৰে যে আলহী আলহী কিমান আলহীৰ কথা কৈ থাকোঁ আৰু, কাৰণ কি কৰোঁ, আলহী আহিব যেতিয়া আপোনালোকৰ লগত ব্লগ শ্বেয়াৰ কৰোঁৱে যেতিয়া, কাৰণ এইখিনিকেতো দেখাব লাগিব। গম পাওঁ যে আলহী আহিব বুলি, কালি গম পাইছোঁ আচলতে, বহুত দিনতো নহয়, সেইকাৰণে হাজবেণ্ডক কৈছিলোঁ অফিচৰ পৰা আহোঁতে বজাৰ কেইটামান কৰি আনিবলৈ, ৰাতি সেইখন অলপ দেখালোঁ বাৰু, তাৰপাছত থাকি গ'লগৈ। এতিয়া মানে মই অকণমান ওলাই মেলি ল'লোঁ যিহেতু আলহী আহিব সময় হৈছে, বাজিলে 11:30, অকণমানি ছোৱালী এজনীও আহিব, ৰণুকৰ লগতে দিনটো থাকিব মেলিব, আপোনালোকক দেখাম বাৰু আৰু কোন আলহী আহিব কৈয়ে দিওঁ। এওঁলোকৰ অফিচৰ মানে ষ্টাফৰ লগৰ আহিব দুজন, এজন আহিব আজি আগবেলা আৰু এজন আহিব পাছবেলালৈ, মানে সন্ধিয়া সময়ত আহিব, সন্ধিয়া নহয় আচলতে আবেলি সময়ত আহিব আৰু। তাৰপৰা তাৰ কাৰণে মই যোগাৰ আচলতে সঁচা কথা ক'ব গ'লে একোৱে যোগাৰ কৰা নাই, যোগাৰ মই এতিয়া কৰিমগৈহে, বনোৱা নাই। ভাবিছোঁ সিহঁতক চাহ দি মেলি তেওঁলোকৰ মানে হাজবেণ্ড ৱাইফ এফালে ওলাই যাব আৰু ছোৱালীজনীয়ে মাকহঁতে থৈ যাব, গতিকে তেওঁলোক আহে মানে মোৰ বনাই মেলি হৈ যাব আৰু, চাহকাপ দিয়াৰ পাছত তেওঁলোক ওলাই যাব খাই মেলি, তাৰপাছত মই ভাতৰ মানে খোৱাৰ যা যোগাৰটো কৰিম, তাৰপাছত আবেলিটোতো আবেলি কৰিম আৰু, তাৰপাছত সেইবোৰে কেঁচাই থাকিব, কোন আলহী দেখাম। লগতে মই আৰু এটা এইখিনিতে কথা কৈ থওঁ, মোক আচলতে আজি অলপ দিনৰ আগত মানে এজনেই কৈছিল, বহুতে বুলি নকওঁতে এজনেই কৈছিলে, বা আপোনাৰ বেমাৰ হ'বই আৰু কেলে নহ'ব, আপুনি ইমান তেল মছলা আৰু ইমানবোৰ কিবাকিবি বস্তুবোৰ খাই থাকে, আচলতে খোৱাটো চবেই খায়, কিন্তু তেওঁ আচলতে বুজি পোৱা নাই নেকি, যিমানবোৰ বস্তু আচলতে ভিডিঅ'ত দেখাওঁ তেওঁ ভাবিছে চাগে সিমান বস্তু মই অকলে খাই পেলাওঁ, আচলতে মই যদি ইমান বস্তু অকলে খাই থৈ দিওঁ মই মানুহেই হ'ব নোৱাৰিম, মই তেনুৰাক্য হ'ম আৰু, গতিকে নহয় ইমানবোৰ বস্তু মনে খাওঁ, এইকেইদিন যেন মই মাংস বনাই থকা বা মুৰ্গী ইটো সিটো বনাই থকা দেখাইছোঁ, মই এক টুকুৰাও খোৱা নাই, কেলে খাওঁ নেখাওঁ এতিয়া যিহেতু বেমাৰো হৈ আছে, আৰু ৰেডমিট বা এনেকৈ মাংস খাবও মনা কৰিছে ডক্টৰে, কেনে অকণো খোৱা নাই, কিন্তু মই বনাই ভাল পাওঁ আৰু লোকক খুৱায়ো ভাল পাওঁ, সেইকাৰণে বনাই ভাল পাওঁ, মানুহ যেতিয়া বনামেই লোকক খুৱাই ভাল পাওঁ তেতিয়া বেলেগক আলহী আহিলে বনাই খুৱামেই, আৰু এনেকুৱা মানুহ বহুত আছে ন, মই বুলিয়েই নহয় বহুত আছে, যিয়ে নিজে বনায় আৰু লোকক খুৱাই ভাল পায় আৰু লোকৰ পৰা প্ৰশংসা, যদি ভাল হয় লোকৰ পৰা প্ৰশংসা লৈয়ো ভাল পায়, সেইবিধ মানুহ মই, সেইটোৱে কথা আজি জনাই দিলোঁ আপোনালোকক, হয়তো বহুতে কিছুমানে ভাবে ন চববোৰ বনাই অকল ময়ে খাই পেলাওঁ বুলি। এই আমাৰ আলহী ছোৱালীজনী আহি পাই গ'ল, হাই দিদিয়া, হাই, তই নামটো কৈ দিয়া, তোৰ নামটো কৈ দিয়া, নিৰঞ্জনা শৰ্মা, কি শৰ্মা, নিৰঞ্জনা শৰ্মা, দাদাৰ লগত কি কৰি আছা, খেলি আছা, আৰু এয়া আলহী আহিলে আমাৰ ঘৰলৈ, আহিলে আচলতে অলপ সময় হ'ল অহা, তাৰপাছত আমি চবেই বহি অলপ সময় কথা পাতিলোঁ, মাৰ লগত এতিয়া কথা পাতি আছে, ভাবিলোঁ মই চাহকণ বাকি লওঁ, তাৰপাছতে চাহ বাকিলোঁ, চাহ বনাই পেলাই অকণমানিজনী আচলতে বিৰাট মৰম লগা, তাই কথাখিনি শুনি বিশেষকৈ মোৰ বিৰাটেই ভাল লাগে, বৰ মৰম লগা, গোটেই দিনটো মাকো নাই দেউতাকো নাই, মোৰ লগত থাকিলে জানেনে অকণমানো আমনি নাই কৰা, ইমান ধুনীয়াকৈ থাকিলে বিৰাট ভাল লাগিলে। আৰু এয়া ছোৱালীজনীক মাকে দেউতাকে মোৰ ওচৰত থৈ গৈছে আৰু মই এতিয়া ভাত খাব দিছোঁ ন, আমাৰ ছোৱালীজনী ভাল ধুনীয়াকৈ ভাত খাইছে, কিনি খাইছা, ছোৱালীজনীয়ে আলু চিপ্ছ আলু বৰা নেমু টেঙা দালি কঁঠালগুটি তেনেকৈ ভাত খাইছে, হয় নাই বাৰু, ভাল লাগিছেনে। আৰু এতিয়া বাজিব হ'ল 4:00 আৰু মোৰ আলহীৰ কাৰণে যা যোগাৰ হৈ গ'ল, কি কি যোগাৰ কৰিছোঁ দেখাইছোঁ, কাৰণ আলহী যে আহিছে গোটেইকেইজনে আচলতে মাংস নেখায়, সেইকাৰণে মই মাংসৰ লগতে পনীৰো বনাইছোঁ, কাৰণ মাংস চবেই নেখায় ন, বেয়া পায়। এয়া হৈছে পনীৰ, আৰু পনীৰখন চিলাই কৈছে বৰ ধুনীয়া হৈছে বুলি, নাজানো কেনেকুৱা হৈছে, মই আচলতে কাবুলী বুট দি বনাইছিলোঁ পনীৰ আৰু চিলাই কৈছে খুব ধুনীয়া হৈছে পনীৰ, আৰু এইফালে হৈ গ'ল মাংস,
আৰু এইফালে কি বনাইছোঁ জানেনে, পোলাও বনাব লৈছোঁ। এইখিনি মাংসখিনি মই পানী অকণ শুকুৱাম, যিহেতু আলহী আহি পোৱাহি নাই ন, সেইকাৰণে অলপ সময় গেছৰ ওপৰতে থৈ দিম, তাৰপাছতে পানীটো শুকুৱাই দিম, মানে ইমানটো জোল নাৰাখোঁ, অলপ কমকৈ ৰাখিম। এইফালে চাউল লৈছোঁ, জহা চাউল কেইটামান, দুটিং জহা চাউল, এইখিনি চিলাই ধুই দিব। আৰু দেখিছেনে এগাল কাঁহী বাতি ওলাইছে ধুবলৈ। আৰু এইখিনি হৈছে বৰা চাউল, বৰা চাউলখিনি তিয়াই থৈছোঁ কেলৈ জানেনে, মায়ে সন্ধিয়া সময়ত বৰা ভাত খাব আজি, সেইকাৰণে এয়া বৰা চাউল তিয়াই থৈছোঁ। আৰু ইমান কাম ওলাইছে। এইফালে পিঁয়াজ কাটি লৈছোঁ, আদা, যিহেতু আদা মই পিহি দিম আজি, পিচা আদা নাই। আৰু এয়া মই সববোৰ ডাইনিঙত উলিয়াই দিলোঁ, কাৰণ তেওঁলোক আহিলে আৰু আহোঁতে দেৰি হৈছে ন, যিহেতু তেওঁলোকৰ ভোক লাগিছে, সেইকাৰণে মই ভিডিঅ'তকৈ মানে ল'ৰালৰিকৈ খানাটো উলিয়াইছোঁ, যিহেতু তেওঁলোকে সোনকালে খুৱাই দিওঁ তেওঁলোকক। আলহী আহি মেলি গ'ল, আগবেলা আলহী দেখালোঁ আপোনালোকক, পাছবেলা আলহী দেখালোঁ। আৰু আগবেলা যে আহিছিলে তেওঁলোকৰ মানে দাদাহঁতক দেখাব নহ'লে, কাৰণ সেইটো সময়ত মানে তেওঁলোকে বহুত দেৰিকৈ পাইছেহি, আহি খাওঁতে মেলোতে ভিডিঅ' কৰিবলৈ আচলতে সময়ে নিমিলিলে, তেওঁলোকক কেনেকৈ ভোক লাগিছে সোনকালে দিওঁ মই, সেইটোহে থাকিলোঁ ভিডিঅ' কৰিব, নহ'লে চব সময়তে না ভোক লাগিছে তেওঁলোকৰ, দেৰি হৈছে। আৰু মইতো বুজি পাইছোঁ কথাটো, সেইকাৰণে তেওঁলোকক মই ভাত দিলোঁ, কিন্তু খাবলৈ দিলোঁ চববোৰ, কিন্তু ভিডিঅ' কৰিব নহ'লে। আৰু আবেলিটো সন্ধিয়া আলহীক দেখা পালেই আপোনালোকে, গতিকে সেইবোৰে। আৰু একদম কাঁহী বাতি দেখিছেনে, দেখাইছোঁ এইখিনি কাঁহী বাতি। এতিয়া মই কি কৰিব লাগিব, টেবুলখনতে অলপ সময় থৈ দিওঁ, তেতিয়া পানীটো মানে কি আৰু যায়গৈ, তাৰপাছতহে সামৰি থ'ম। অলপ কাঁহী বাতি সামৰা হ'লেই তাৰপাছতো অলপ কাঁহী বাতি থাকে ন, এইদম একদম আছে। চিলাই এয়া চাফাই অভিযানত লাগি আছে, চিলাই আলহী কেনেকুৱা লাগিছে, মজা আজি বুলিয়ে নহয় আৰু সদায়, আজি কিমান বছৰ দেখিছো, কোনোবা কেতিয়াবা ময়ো কওঁ তেনেকৈ, অহ মই ক'বলৈ দুদিনমান ক'বলৈ যাওঁগৈ দেই, আজি তাই কৈছে ডাইলগটো, তাই মাৰিছে আজি। মোৰ মানে কেতিয়াবা কওঁ মোৰ ক'বলৈ যাওঁগৈ আৰু দেই দুদিনমানৰ কাৰণে, ফুৰি আহোঁগৈ, ময়ো ক'ৰবাত যাওঁ আলহী খাবলৈ, এনেকুৱা লাগে ন, কিন্তু নাই ভাল লাগে, আলহী আহিলে ভালেই লাগে। আলহী যোৱাৰ পাছত অকণমান কাম বনবোৰ ওলাই বাৰু, নোলোৱা নহয়, কিন্তু সেয়া আৰু চবৰ ঘৰলৈকে নহয় আলহী, যাক বহুত ভাল পায় মানুহে তাৰ ঘৰলৈকে আলহী আহে সেইবোৰে। এতিয়া মই এইখিনি ঠিক ঠাক কৰিলোঁ, কাঁহী বাতিবোৰ সকলো ঠিক ঠাক কৰোঁ, তাৰপাছত মুখ হাতখন ধুওঁ, ধুই পেলাই এতিয়া 8টা বাজিছে নে, 8টা 5 হ'ল, তাৰপাছতে মই ৰৌনকক অকণমান পঢ়াটো চাই দিওঁ, তাৰপাছত ভিডিঅ'টো এডিটিং কৰিম, এডিটিং কৰি আপোনালোকক দিম, এডিটিং কৰিব থাকে ন, এইবোৰ কামো থাকে ইউটিউবৰ কাম, ভিডিঅ'টো কৰাটোৱে ডাঙৰ কথা নহয়, কেমেৰাটো সন্মুখত লৈ কথা কোৱাটো ডাঙৰ কথা নহয়, পাছৰ পৰাও ঢেৰ কাম থাকে, সেইখিনিও আচলতে ঢেৰ এটা এটা কাম, গতিকে সেইবোৰো কৰিবি লওঁ মেলি লওঁ। গতিকে ভিডিঅ'টো আজি ইমানতে সামৰিছোঁ, কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্রাইব কৰিব, নতুন আকৌ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ, ধন্যবাদ।